সন্দেহ ইয়াত সন্দেহ হ'বলগীয়া কিটো আছে জেঠাই? কেনেবাকৈ সি কোনোবা ছোৱালীৰ প্ৰেমততো পৰা নাই। আমি দুই দুয়োকে লগ পোৱানো কিমান দিন হৈছে, লাহে লাহে বুজি পাবা দিয়া। চুৱাপলি, বিদ্যুতক মই পঠিওৱা নাছিলোঁ, ইয়ে নিজে। আন কাৰোবাৰ আগত তোমাৰ এই এক্টিংবোৰ দেখাবা, মোৰ সন্মুখত যিবোৰ সঁচা সেইবোৰহে ক'বা। ফুট গধূলি উপভোগ কৰক আজি নিশা 8:30 বজাত।